চাওক পিয়াজ কাটি কাটি কান্দি আছে। ই যদি খাই মেলি ভাল লাগিছে বুলি নকয় মোৰ নামটো আজিৰ পৰা বদলাই দিম। নমস্কাৰ, বিশ্বজিৎ ব্লগ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আপোনালোকে ডেইলি ব্লগ দি থাকিব কয় নহয়, ডেইলি ব্লগটোতো দিব পাৰিম নোৱাৰিম নাজানো, কিন্তু হ'লেও দুদিনৰ পাছে পাছে দিম বুলি চেষ্টা এটা কৰিছোঁ। আৰু সেইকাৰণে আজি ভাবিলোঁ যে আপোনালোকৰ কাৰণে এটা মানে ডিমৰ স্পেচিয়েল ৰেচিপি এটা লৈ মানে বনাই দেখুৱাম বুলি আপোনালোকক। আৰু কি হ'ল খাবলৈ বেয়াকৈ বনাই থাকে বোলে, মই বোলে খাবলৈ বেয়াকৈ বনাওঁ বোলে ডিমৰ ৰেচিপি বোলে। আজি চাওক, আজি ইয়াক মই একদম চেলেকি চেলেকি খাই থকাকৈ, ইয়াৰ কাৰণে মই আজি মানে মোক কি কয় চেলেকি চেলেকি খাই থকাকৈ বনাম আজি। আৰু স্পেচিয়েল বস্তু এটা আছে, অকল ডিমে নহয় তাৰ লগত আৰু কি থাকিব, চিকেন থাকিব, চিকেন কিন্তু বেলেগ ষ্টাইলৰ চিকেন থাকিব। আপোনালোকক বনোৱাই মই দেখাম বাৰু। আৰু চাওক, সিদিনাখনৰ পৰা কয় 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 এতিয়া বোলে কাপোৰ লৈ দিব লাগে, কাপোৰ লৈ দিব লাগে, দেখিছে হাঁহি আছে মজাকৈ কেতিয়া কাপোৰ মানে মোক কৈ আছে, ৰাতিপুৱাৰ পৰা কৈ আছে, সিদিনাখনৰ পৰা কৈ আছে, কিন্তু ৰাতিপুৱা মোক ক'লে আকৌ আজি। মই ভাবিলোঁ যে লৈয়ে লওঁ আৰু তই কাপোৰ, এয়া কাপোৰ চাইছে দেখিছেনে, নিজৰ কাৰণে মই দুৰ্গা পূজাৰ কাপোৰ কিনা নাই, ইয়াক লাগে দুৰ্গা পূজাৰ কাপোৰ। আৰু ঠিকে আছে বাৰু, দুৰ্গা পূজাৰ কাপোৰ কিনিছে ভালে হ'ব, আৰু মানে মুঠতে মোক এতিয়া সহায় কৰিব লাগিব সেই চব্জি বনোৱাত। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক, বহুত স্পেচিয়েল হ'বলগীয়া গৈ আছে। আৰু ই যদি খাই মেলি ভাল লাগিছে বুলি নকয় মোৰ নামটো আজিৰ পৰা বদলাই দিম। মই কি কৰি দিম, বিশ্বজিতৰ পৰা বিশ্বজিত ব্লগ কৰি দিম, এনে ধেমালি কৰিছোঁ। নাম বদলাবলৈ কি আছে, ইয়াৰ চাওক না কাপোৰ চাওক, ইয়াৰ মিন্ত্ৰাত চাই আছে দুৰ্গা পূজাৰ কাপোৰ। আৰু আপোনালোকেও দুৰ্গা পূজাৰ কাপোৰ ল'লে নাই জনাবচোন, মানে মইতো নাই ক'তনো আৰু, নিজৰ কাৰণে ল'বলৈ নাই, ভণ্টিয়ে লৈছে, ধন্যবাদ, তাতে ফূৰ্তি। মই এজনীয়ে ভণ্টি যে উপায় নাই, মানে পইচা নাথাকিলেও দিবলগীয়া হৈয়ে যায়। আৰু আমাৰ আজি ৰেচিপিটোৰ কাৰণে লাগিব বিলাহী আৰু পিঁয়াজ আৰু আণ্ডা কাহাহে, আণ্ডা আছে আৰু বিলাহী পিঁয়াজ। আৰু এতিয়া ভণ্টিয়ে মানে ভণ্টিয়ে সহায় কৰিব, বহি মেলি এতিয়া চপিং বৰ্ডত ই মানে কাটিব বিলাহীটো। চপিং বৰ্ডত একচুৱেলি কাটিলে মানে অলপ সোনকালে হৈ যায়, কিন্তু মই ইমান এটা কাটিব নাজানো, মই মানে নৰ্মেলিয়েহে বেছিকৈ স্পীডকৈ কাটিব পাৰোঁ নিচিনা লাগে, সেইকাৰণে ভণ্টিয়ে মানে চপিং বৰ্ডত কাটি থকা ইয়াৰ অভ্যাস আছে, ইয়াকে কাটিব দিছোঁ। ই এতিয়া ধুনীয়াকৈ ইয়াত কাটি আছে, মানে বহুত স্পীড কাটিব পাৰে দেই, বহুত ডেঞ্জাৰ ভণ্টি আকৌ, এইটো বহুত কাম কৰিব জানে। চাওক পিঁয়াজ কাটি কাটি কান্দি আছে, জমনি লাগিছে, পিঁয়াজ কাটি কাটি কান্দি আছে ই। আৰু আমাৰ মানে স্পেচিয়েল এডিশ্যন বুলি ক'ম মানে আজিৰ আমাৰ ৰেচিপিটোত, এইটো হৈছে ৰষ্টিং চিকেন। আৰু ৰষ্টিং চিকেন মানে লৈ আনিছোঁ দাদাৰ দোকানৰ পৰা আমি। এতিয়া ৰষ্টিং চিকেনটো মানে আজি কি কি ক'ম, এক্সপেৰিমেণ্টেল অলপ ভিডিঅ' হ'ব, মানে ৰষ্টিং চিকেনৰ লগত আণ্ডা কেতিয়াও বনাই পোৱা নাই, চিকেনৰ লগত আজি প্ৰথমবাৰ বনাই চাম। আপোনালোকে জনাবচোন মানে আপোনালোকে বনাই খাই পাইছেনে কেতিয়াবাই, কিন্তু ভণ্টি আৰু মই আজি ট্ৰাই কৰিম ন ভণ্টি, মানে অলপ এক্সপেৰিমেণ্টেল আৰু, মানে আগে পিছে আমিও বনাই পোৱা নাই, প্ৰথমবাৰ বনাই খাই চাম কেনেকুৱা লাগে আপোনালোকক জনাম, যদি ভাল লাগে আপোনালোকেও বনাই খাব আৰু। আৰু এনেকৈ এতিয়া মানে সৰু সৰুকৈ, এইটো চাওক সৰু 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 সৰুকৈ আমি মানে এনেকৈ ওলাই লৈ ডিমৰ লগত দিম, নহ'লে মানে হয়তো মানে নিমিলিব আমি ভবাৰ দৰে, এতিয়া আমি ভবাৰ দৰে মানে আমি সৰু সৰু কৰি ল'ম, তাৰপিছতহে ডিমৰ লগত লগাম। এইফালে আমাৰ আদি বেটা, আদি বেটাই টিভি চাই আছিলে, এতিয়া মামাম খাই আছে ন বেটা, চাওক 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 টিভি চাবি, টিভি চাবি, বা টিভি চাবলৈ পলাইছে, আজিকালি মানে টিভি চাই খুব ভাল পায়, দিনটো টিভিয়ে চাই থাকে আৰু, পলালে দেখিছেনে। এতিয়া আমাৰ কেৰাহী পাতি দিয়া হ'ল আৰু তেলো গৰম হৈ গ'ল, এতিয়া আমি ঢালিম জলকীয়া পিঁয়াজ, তাৰপিছত এইটো আৰু নৰ্মেল চব্জি যেনেকৈ বনাওঁ তেনেকৈ বনাম। প্ৰথমতে মানে আমি বিলাহী, অঁ চৰি বিলাহী নহয়, এই বিলাহীটোৱে ভাজি ল'ম, বিলাহীটোৱে এতিয়া চিকেনটো অলৰেডি সিজাই হয়, হ'লেও চিকেনটো আমি অকণমান দি ল'ম, চিকেনটো অকণমান দিয়াৰ পাছত মানে আমি বিলাহীটো দিম অকণমান, মানে যিমানখিনি আমাক লাগে আমাৰ গোটেইখিনি মানে আমি ইয়াত ঢালি নিদিওঁ, ভণ্টিয়ে বেলেগ এটা মানে অকল চিকেনটো এক্সট্ৰাকৈ ভাজিব, অলপমান লৰাই দিওঁ। এতিয়া আমাৰ বিলাহীটো দিবলৈ সময় আহি গ'ল, অলপমান দিয়াৰ পিছত বিলাহীটো দি দিছোঁ, মানে মাংসটো অলপ সময় সিজাই লৈ বিলাহীটো দি দিছোঁ। এতিয়া বিলাহী দেনেকৈ বাট ৰংগুৰা নিমখ লগাইগা উচকা বাট লাষ্ট মেদিন ঢালেগা। এতিয়া এয়া দেখিছেনে চিকেন মাছালা আছে, এই চিকেন মাছালাটোকে অকণমান ঢালি দিওঁ গোন্ধটোৰ কাৰণে, ভাল হ'ব গোন্ধটো। এতিয়া আমাৰ মানে ডিমটো ঢালাৰ সময় আহি গ'ল, বাকী এই দুটা সিজি গ'ল, অলপ গুড়ি কৰি দিলোঁ, ডিমটো লগাই জাষ্ট অকণমান মিলাই মেলি অলপ সময় 2-3 মিনিট থাকিব দি নিমখটো হৈছে নাই টেষ্ট কৰি নমাই দিম আৰু বঢ়িয়াকৈ। এতিয়া ধনিয়া থকাহেঁতেন ধনিয়াটো লাষ্টত লগাই দিলে অলপ ভাল লাগে, ধনিয়াৰ গোন্ধটো পৰা বহুত মজা লাগে খাই, কিন্তু ধনিয়াটো নেহি হে আমি, ইচিলিয়ে ধনিয়া নহি লগাইগা। এতিয়া ডিমটো লগাই দিয়াৰ পিছত ধুনীয়াকৈ মিক্স কৰি ল'ব লাগে, মিক্স কৰি লোৱাৰ পাছত অলপ সময় থাকিব দিব লাগে, আৰু পাৰিলে বিলাহীবোৰ অলপ অলপ গুড়ি কৰি দিব লাগে, তেতিয়া মানে বেছি বঢ়িয়া হয় খাবলৈ।
ফাইনালি আমার রেসিপি তৈয়ার হয়ে গল অল্প লাহেকে কো মানে বনাই তো ভালে হব যেন লাগিছে তার আগতে মানে মই নিজে অকমান খাই চাইলো তারপরে ভন্টিক তারপরে ভন্টিক জানাম মানে দেই রেসিপি তৈয়ার হয়ে গল এইটু রেসিপিটো আর মই নিজে অকমান খাই চাইলো ভাল লাগিছে নাই চিকেন এপিসকে লৈ খাইছাও লগতে মানে প্রথমবার কি হব চিকেন আর কি বলি কয় এই ডিম একেলগে প্রথমবার বনায় খাইছাম কইছো নহয় টপ ক্লাস এতিয়া লাহেকে ভন্টিক দেখাই চাও ভন্টিয়ে মজাকে রুমত মোবাইল টিপি আছে এই আই ইয়ে খাকে দেখো ইয়ে আগার খারাপ হওয়া না তো মেরা নাম নেহি বদল না প্লিজ খাও প্লিজ প্লিজ বা চিকেন পিসে উঠাইছে ই দেখিছে না খাইছা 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 ইয়াস মজা লাগিছে টেস্টি লাগিছে নাই নে আর খাই লম বলে ভাবিছো বেয়া টেঙর আছে মানে পুরা ভাল লাগিছে তো পুরা ঠিকছে দবাই লম বলে ভাবিছে তারপরে লাস্টত রিভিউটো দিম বলে ভাবিছে মানে মই গম পালো আর এক ভাল লাগিছে এতিয়া এনে কব মন নাই আর ইয়ার অথনি কলে যে বেয়াকে বনাবি বলে দেখিছে হলেও ভাল লাগিছে বলে নকয় বেয়া লাগিছে বলে কইছে একদম।